নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আন্তুক এ ডি আৰ ই পৰীক্ষাৰ বাবে সহায় হোৱাকৈ জি কে মাৰাথন ছিৰিজৰ এটা ভিডিঅ' লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰকচোন আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে স্ক্ৰীণত দিয়া থকা আমাৰ চেনেলৰ ই বুকখনত আঠ হাজাৰতকৈও অধিক প্ৰশ্নোত্তৰ আছে যিখন ই বুক পঢ়ি আপোনালোকে আগন্তুক এ ডি আৰ ই আৰু আছাম পুলিচৰ পৰীক্ষাত আপোনাৰ মাৰ্ক বৃদ্ধি কৰিব পাৰে যদিহে আপুনি এই ই বুকখন ডাউনলোড কৰি পঢ়িব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি নাইবা আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ হুইথ ষ্টেট ইন ইণ্ডিয়া হেজ দ্য লেষ্ট লিটাৰেচি ৰেট ভাৰতবৰ্ষৰ কোনখন ৰাজ্যৰ শিক্ষিতৰ হাৰ আটাইতকৈ কম ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ভাৰতবৰ্ষৰ বিহাৰ ৰাজ্যখনৰ শিক্ষিতৰ হাৰ আটাইতকৈ কম আৰু এই ৰাজ্যখনৰ শিক্ষিতৰ হাৰ হ'ল তেষষ্ঠি দশমিক আঠ দুই শতাংশ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ষ্টেট ইন ইণ্ডিয়া হেজ দ্য হাইষ্ট লিটাৰেচি ৰেট ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত শিক্ষিতৰ হাৰ আটাইতকৈ বেছি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতবৰ্ষৰ কেৰালা ৰাজ্যখনৰ শিক্ষিতৰ হাৰ আটাইতকৈ বেছি আৰু এই ৰাজ্যখনৰ শিক্ষিত হাৰ হ'ল তিৰান্নব্বৈ দশমিক ন এক শতাংশ নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ মেনী টাইমছ ডিড মহাত্মা গান্ধী ভিজিট আছাম মহাত্মা গান্ধীয়ে কিমানবাৰ অসমলৈ আহিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি মহাত্মা গান্ধীয়ে মুঠ চাৰিবাৰ অসমলৈ আহিছিল আৰু তেওঁ অসমলৈ অহা চনকেইটা হ'ল ঊনৈছশ একৈশ চন ঊনৈছশ ছাব্বিছ চন ঊনৈছশ চৌত্ৰিছ চন আৰু ঊনৈছশ ছিয়াল্লিছ চন নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গিন টু স্পেচ মহাকাশলৈ যোৱা প্ৰথমগৰাকী ভাৰতীয় কোন আছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি মহাকাশলৈ যোৱা প্ৰথমগৰাকী ভাৰতীয় আছিল ৰাকেশ শৰ্মা নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইট চিয়াৰ ডিথ ৰাকেশ শৰ্মা গোৱিং টু স্পেচ ফৰ দ্য ফাৰ্ষ্ট টাইম কোন চনত ৰাকেশ শৰ্মাই প্ৰথমবাৰ মহাকাশলৈ যাত্ৰা কৰিছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ঊনৈছশ চৌৰাশী চনৰ তিনি এপ্ৰিল তাৰিখে ৰাকেশ শৰ্মাই প্ৰথমবাৰৰ বাবে মহাকাশলৈ যাত্ৰা আৰম্ভ কৰিছিল নেক্সট কুৱেশ্যনো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু গিন টু স্পেচ মহাকাশলৈ যোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি মহাকাশলৈ যোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিল কল্পনা চাওলা নেক্সট কুৱেশ্যনো দিয়া আছে ইন হুইটচিয়াৰ ডিট কল্পনা চাওলা মেধাৰ ফাৰ্ষ্ট স্পেচ জাৰ্ণি কোন চনত কল্পনা চাওলাই প্ৰথমবাৰ মহাকাশলৈ যাত্ৰা আৰম্ভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ঊনৈছশ সাতানব্বৈ চনৰ ঊনৈছ নৱেম্বৰ তাৰিখে কল্পনা চাওলাই প্ৰথমবাৰ মহাকাশলৈ যাত্ৰা আৰম্ভ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ মেনী টাইমছ ডিড কল্পনা চাওলা গিং টু স্পেচ কল্পনা চাওলাই কেইবাৰ মহাকাশলৈ গৈছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বলাই মুঠ দুবাৰ মহাকাশলৈ গৈছিল চাওলা গৱিং টু স্পেচ ফৰ দ্যেকেণ্ড টাইম কল্পনা চাওলাই দ্বিতীয়বাৰ কেতিয়া মহাকাশলৈ গৈছিল ইয়াত দেখা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দুহেজাৰ তিনি চনৰ এক ফেব্ৰুৱাৰী তাৰিখে কল্পনা চাওলাই দ্বিতীয়বাৰ মহাকাশলৈ গৈছিল আৰু তেওঁ দ্বিতীয়বাৰ মহাকাশলৈ যোৱাৰ পিছত উভতি আহোঁতে মহাকাশযান দুৰ্ঘটনাত তেখেতৰ মৃত্যু হয় বত্ৰিশ চনত কোনখন ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ঊনৈশশ বত্ৰিশ চনত তৃতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্যটেষ্ট চাৰ্ভিং চিফ মিনিষ্টাৰ অফ আছাম অসমত সবাতোকৈ কম দিন শাসন কৰা মুখ্যমন্ত্ৰীগৰাকী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি অসমত সবাতোকৈ কম দিন শাসন কৰা মুখ্যমন্ত্ৰীগৰাকী আছিল ভূমিধৰ বৰ্মন আৰু তেওঁ মুঠ বাইশ দিনৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট মেন টু গু স্পেচ মহাকাশত অৱস্থান কৰা প্ৰথমজন মানৱ কোন আছিল মহাকাশত ইউৰি গাগাৰীন গোৱিং টু স্পেচ কোন চনত ইউৰি গাগাৰী মহাকাশত অৱস্থান কৰিছিল ইয়াত দোৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব দি ঊনৈশশ এষষ্ঠি চনৰ বাৰ এপ্ৰিল তাৰিখে ইউৰি গাগাৰিনে মহাকাশত অৱস্থান কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ৱাজ দ্য বাৰ্থ প্লেচ অৱ দ্য মাৰ্টাৰ কুশল কোঁৱৰ শ্বহীদ কুশল কোঁৱৰৰ জন্মস্থান ক'ত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি শ্বহীদ কুশল কোঁৱৰৰ জন্মস্থান হ'ল গোলাঘাটৰ চাওদাং চাৰিআলি নেক্সট কুৱেশ্যনটো দিয়া আছে লিঅ'নেল মেচি ইজ এ ফুটবলাৰ ফ্ৰম হুইচ কাউণ্ট্ৰি লিঅনেল মেচি কোনখন দেশৰ এজন ফুটবল খেলুৱৈ ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি লিঅনেল মেচি আৰ্জেণ্টিনা দেশখনৰ এজন ফুটবল খেলুৱৈ কুৱেশ্যনটো দিয়া আছে হুৱেন ৱাজ দা অ' ডি আই ৱৰ্ল্ড কাপ ফাৰ্ষ্ট প্লেড এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰথমে কেতিয়া অনুষ্ঠিত হৈছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰথমে ঊনৈছশ পঁচত্তৰ চনত অনুষ্ঠিত হৈছিল আৰু এই প্ৰথম সংস্কৰণত বিজয়ী দলটো আছিল ৱেষ্ট ইণ্ডিজ নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট কেপ্টেইন অৱ দ্য ইণ্ডিয়ান ক্ৰিকেট টীম ভাৰতীয় ক্ৰিকেট দলৰ প্ৰথম অধিনায়ক কোন আছিল এয়া দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতীয় ক্ৰিকেট দলৰ প্ৰথম অধিনায়ক আছিল চি কে নাইডু নেক্সট কুৱেশ্যন দিয়া আছে ৰাঞ্চী ইজ দ্য কেপিটেল অফ হুইট ষ্টেট ৰাঞ্চী কোনখন ৰাজ্যৰ ৰাজধানীৰ নাম ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ৰাচী ভাৰতৰ ৰাজ্য ঝাৰখণ্ডৰ ৰাজধানীৰ নাম নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট চেয়াৰমেন অৱ দ্য ৰাজ্যসভা ইন ইণ্ডিয়া ভাৰতত ৰাজ্যসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতত ৰাজ্যসভাৰ প্ৰথম অধ্যক্ষ আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন দ্য চান টেম্পুল অফ কনাৰ্ক ইজ লেটেড ইন হুইট ষ্টেট কণাৰ্কৰ সূৰ্য মন্দিৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি কৰ্ণাৰ্কৰ সূৰ্য মন্দিৰ ভাৰতৰ উৰিষ্যা ৰাজ্যখনত অৱস্থিত কুৱেশ্যনটো দিয়া আছে হুইচ নোন এজ দ্য ফাদাৰ অৱ ইণ্ডিয়ান স্পেচ প্ৰগ্ৰাম ভাৰতীয় মহাকাশ কাৰ্যসূচীৰ জনক হিচাপে কাক জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি বিক্ৰম চাৰাভাইক ভাৰতীয় মহাকাশ কাৰ্যসূচীৰ জনক হিচাপে জনা যায় কুৱেশ্যনো দিয়া আছে হুই ইজ দ্য হেড অফ ষ্টেট একৰ্ডিং টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ভাৰতীয় সংবিধান অনুসৰি ৰাজ্য এখনৰ মুৰব্বী কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰাজ্যপালেই হ'ল ভাৰতীয় সংবিধান অনুসৰি ৰাজ্য এখনৰ মুৰব্বী নেক্সট কুৱেশ্যনো দিয়া আছে ইন হুইচেয়াৰ ৱাজ ডঃ ভূপেন হাজৰিকা এৱাৰ্ডেড দ্য ভাৰতৰত কোন চনত ডক্টৰ ভূপেন হাজৰিকাই ভাৰতৰত্ন বঁটা লাভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দুহেজাৰ ঊনৈছ চনত ডক্টৰ ভূপেন হাজৰিকাই মৰণোত্তৰভাৱে ভাৰতৰত্ন বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিছ ওমেন টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা আছিল মামনি ৰয়চম গোস্বামী নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ দ্য দাদা চাহেব ফাল্কেৱাৰ্ড দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হববি দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথমজন অসমীয়া আছিল ডক্তৰ ভূপেন হাজৰিকা দিয়া আছে ইন হুইটিয়াৰ ডিট ডক্টৰ ভূপেন হাজৰিকা ৰিচিভ দা দাদা চাহেব ফাল্কে এৱাৰ্ড কিমান চনত ডক্তৰ ভূপেন হাজৰিকাই দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হববি ঊনৈছশ বিৰান্নব্বৈ চনত ডঃ ভূপেন হাজৰিকাই দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ এ ডক্টৰেট ফ্ৰম দ্য ইউনিভাৰ্চিটি অৱ লণ্ডন লণ্ডন বিশ্ববিদ্যালয়ৰ পৰা ডক্তৰেট ডিগ্ৰী অৰ্জন কৰা প্ৰথম অসমীয়া কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি লণ্ডন বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী অৰ্জন কৰা প্ৰথমজন অসমীয়া আছিল মইদুল ইছলাম বৰা নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অৱ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ইন ইণ্ডিয়া ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল আছিল ৱাৰেন হেষ্টিংছ নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ৱাজ দ্য মুছলিম লীগ ফাউণ্ডেড মুছলিম লীগ ক'ত প্ৰতিষ্ঠা কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ঢাকাত মুছলিম লীগ প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দা অ'নলি আছামিজ প্ৰেছিডেণ্ট অৱ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছৰ একমাত্ৰ অসমীয়া সভাপতিগৰাকী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতীয় জাতীয় কংগ্ৰেছৰ একমাত্ৰ অসমীয়া সভাপতিগৰাকী আছিল দেৱকান্ত বৰুৱা নেক্সট কুৱেশ্যনটো দিয়া আছে হেৰিত মহাপুৰুষে মাধৱদেৱা মিথ শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ মাধৱদেৱে শ্ৰীমন্ত শংকৰদেৱক ক'ত লগ পাইছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই মহাপুৰুষ মাধৱদেৱে শ্ৰীমন্ত শংকৰদেৱক প্ৰথমবাৰ বেলগুৰি সত্ৰত লগ পাইছিল আৰু এই মহাপুৰুষ মাধৱদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম মিলনক মণিকাঞ্চন সংযোগ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে টেড দ্য অট'বায়োগ্ৰাফী অৱ মহাত্মা গান্ধী ইন টু আছামিছ মহাত্মা গান্ধীৰ আত্মজীৱনীখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধৰ উত্তৰটো হ'ব চি অমিয় কুমাৰ দাসে মহাত্মা গান্ধীৰ আত্মজীৱনীখন অসমীয়ালৈ অনুবাদ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ কল্ড দ্য ফাদাৰ অৱ দ্য বৰোছ কাক বড়োসকলৰ পিতৃ বুলি কোৱা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি উপেন্দ্ৰনাথ ব্ৰহ্মক বড়োসকলৰ পিতৃ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ পাৰ্চন ফ্ৰম আছাম চাৰ্ফ এজ দ্য গৱৰ্ণৰ অৱ পাঞ্জাৱ অসমৰ কোনজন ব্যক্তিয়ে পঞ্জাৱৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ইয়াত দা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি পঞ্জাৱৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰা অসমৰ ব্যক্তিগৰাকী হ'ল মহেন্দ্ৰ মোহন চৌধুৰী নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গ' টু এণ্টাৰ্কটিকা এণ্টাৰ্কটিকালৈ যোৱা প্ৰথমজন অসমীয়া কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি এণ্টাৰ্কটিকালৈ যোৱা প্ৰথমজন অসমীয়া আছিল ৰাঘৱ চন্দ্ৰ ডেকা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য মেস্কট অৱ দ্য থাৰ্টি থাৰ্ড নেশ্যনেল গেমছ তেত্ৰিছতম ৰাষ্ট্ৰীয় ক্ৰীড়াৰ শুভংকৰ প্ৰতি কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি তেত্ৰিশতম ৰাষ্ট্ৰীয় ক্ৰীড়াৰ শুভংকৰ প্ৰতীক আছিল ৰংমন আৰু তেত্ৰিশতম ৰাষ্ট্ৰীয় ক্ৰীড়া অসমৰ গুৱাহাটীত অনুষ্ঠিত হৈছিল কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ব্ৰহ্মপুত্ৰ আঠথাৰিট জইনছ দ্য টিষ্টা ৰিভাৰ টিষ্টা নদীত যোগদান কৰাৰ পিছত ব্ৰহ্মপুত্ৰ নদী কি নামেৰে জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব চি পিষ্টা নদীত যোগদান কৰাৰ পিছত ব্ৰহ্মপুত্ৰ শংকৰদেৱে বৰগীতসমূহ ভাষা ব্যৱহাৰ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি শ্ৰীমন্ত শংকৰদেৱে বৰগীতসমূহ লিখিবলৈ ব্ৰজাৱলী ভাষাটো ব্যৱহাৰ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া হৈছে অম্বুবাচী কামাখ্যা টেম্পল কোনটো অসমীয়া মাহত কামাখ্যা মন্দিৰত অম্বুবাচী মেলা উদযাপন কৰা হয় অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি আহাৰ মাহত কামাখ্যা মন্দিৰত অম্বুবাচী মেলা উদযাপন কৰা হয় হুইথ ষ্টেট অফ ইণ্ডিয়া হেজ মোৰ অমেন দেন মেন ভাৰতৰ কোনখন ৰাজ্যত পুৰুষতকৈ মহিলাৰ সংখ্যা বেছি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ কেৰালা ৰাজ্যখনত পুৰুষতকৈ মহিলাৰ সংখ্যা বেছি ইয়াত প্ৰতি হাজাৰ পুৰুষৰ বিপৰীতে এক হাজাৰ চৌৰাশী গৰাকী মহিলা আছে নেক্সট কুৱেশ্যনটো দিয়া আছে ইণ্ডিয়া ইজ লকেটেড ইন হুইচ পাৰ্ট অফ এছিয়া ভাৰত এছিয়াৰ কোনটো অংশত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভাৰত এছিয়াৰ দক্ষিণ অংশত অৱস্থিত অৰ্থাৎ ভাৰত দক্ষিণ এছিয়াত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ ইণ্ডিয়াছ পজিচন এমং দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰোড ছিষ্টেমছ বিশ্বৰ সৰ্ববৃহৎ পথ ব্যৱস্থাৰ ভিতৰত ভাৰতৰ স্থান কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি বিশ্বৰ সৰ্ববৃহৎ পথ ব্যৱস্থাৰ ভিতৰত ভাৰতৰ স্থান হ'ল দ্বিতীয় আৰু সৰ্ববৃহৎ পথ ব্যৱস্থাৰ ভিতৰত প্ৰথম স্থানত থকা দেশখন হ'ল ৰাছিয়া নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য লংগেষ্ট নেশ্যনেল হাইৱে ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ দীঘল ৰাষ্ট্ৰীয় ঘাইপথ কোনটো ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ আটাইতকৈ দীঘল ৰাষ্ট্ৰীয় ঘাইপথটো হ'ল চৌচল্লিশ নং ৰাষ্ট্ৰীয় ঘাইপথ পূৰ্বতে এই ৰাষ্ট্ৰীয় ঘাইপথটো সাত নং ৰাষ্ট্ৰীয় ঘাইপথ নামেৰে জনা গৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ দ্য লাৰ্জেষ্ট অইল ৰিফাইনাৰী ইন ইণ্ডিয়া লকেটেড ভাৰতৰ আটাইতকৈ ডাঙৰ তেল সাধনাগাৰটো ক'ত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ আটাইতকৈ ডাঙৰ তেল সদনাগাৰটো জামনগৰত অৱস্থিত আৰু এই তেল সদনাগাৰটোৰ নাম হ'ল জামনগৰ তেল সদনাগাৰ নেট কুৱেশ্যনটো দিয়া আছে দ্য বুক্সা টাইগাৰ প্ৰজেক্ট ইজ লকেটেড ইন হুইটছ ইণ্ডিয়ান ষ্টেট ভাৰতৰ কোনখন ৰাজ্যত বুক্সা টাইগাৰ প্ৰজেক্ট অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ভাৰতৰ পশ্চিমবংগ ৰাজ্যখনত বুক্সা টাইগাৰ প্ৰজেক্ট অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ ৱাৰ্ণ হৰ্ণ ডাইনচেৰছ ফাউণ্ড এশিঙীয়া গড় ক'ত পোৱা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এশিঙাগড় পোৱা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য মষ্ট আৰবানাইজড ষ্টেট ইন ইণ্ডিয়া ভাৰতৰ সৰ্বাধিক নগৰীয়া ৰাজ্য কোনখন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ভাৰতৰ সৰ্বাধিক নগৰীয়া ৰাজ্যখন হ'ল গোৱা নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অফ দ্য ফলয়িং ইণ্ডিয়ান ষ্টেটছ চেয়াৰ্ছ ইটছ বৰ্ডাৰ উইথ নেপাল তলৰ কোনখন ভাৰতীয় ৰাজ্যই নেপালৰ সৈতে নিজৰ সীমা ভাগ কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি তলত দিয়া থকা ছিকিম ৰাজ্যখনে নেপালৰ সৈতে নিজৰ সীমা ভাগ কৰে নেক্সট কুৱেশ্যনটো দিয়া আছে এবাউট হাউ মেনী ডিগ্ৰীজ অফ ডিফাৰেন্স ইজ ডেয়াৰ ইন দ্য লেটিটিউড এক্সটেনশ্যন অফ ইণ্ডিয়া ভাৰতৰ অক্ষাংশ সম্প্ৰসাৰণত প্ৰায় কিমান ডিগ্ৰীৰ পাৰ্থক্য আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ অক্ষাংশ সম্প্ৰসাৰণত প্ৰায় ত্ৰিছ ডিগ্ৰীৰ পাৰ্থক্য আছে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য টাইম ডিফাৰেঞ্চ বিটুইন ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম এণ্ড গ্ৰীণ উইথ মিন টাইম ভাৰতীয় মানস সময় আৰু গ্ৰীণ উই সময়ৰ মাজত সময়ৰ পাৰ্থক্য কিমান সময় আৰু গ্ৰীণ উই গড় সময়ৰ মাজত সময়ৰ পাৰ্থক্য হ'ল পাঁচ ঘণ্টা কুৱেশ্যনটো দিয়া আছে উইথ এনুৱেল ফেয়াৰ ইজ ফেমাছ ফৰ দ্য কেমেল ট্ৰেড উত্তৰ ব্যৱসায়ৰ বাবে কোনখন বাৰ্ষিক মেলা বিখ্যাত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি উত্তৰ ব্যৱসায়ৰ বাবে পুষ্কৰ মেলাখন বিখ্যাত আৰু এই মেলাখন ৰাজস্থানত আয়োজিত হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য অল্ডেষ্ট ষ্টক এক্সেঞ্জ ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ পুৰণি ষ্টক এক্সেঞ্জ কোনটো ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ আটাইতকৈ পুৰণি ষ্টক এক্সেঞ্জটো হ'ল বম্বে ষ্টক এক্সেঞ্জ নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ দ্য চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ লকেটেড কেন্দ্ৰীয় ভাৰতীয় ভাষা প্ৰতিষ্ঠান ক'ত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি কেন্দ্ৰীয় ভাৰতীয় ভাষা প্ৰতিষ্ঠান কৰ্ণাটকৰ মহীশূৰত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য লাৰ্জেষ্ট চল্ট প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া ভাৰতৰ সৰ্বাধিক নিমখ উৎপাদনকাৰী ৰাজ্য কোনখন ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ সৰ্বাধিক নিমখ উৎপাদনকাৰী ৰাজ্যখন হ'ল গুজৰাট নেক্সট কুৱেশ্যনটো দিয়া হৈছে দ্য কাছিন হিলছ ফ্ৰম দ্য বৰ্ডাৰ অফ ইণ্ডিয়া উইথ হুইটছ কাউণ্ট্ৰি কোনখন দেশৰ লগত কাচিন পাহাৰে ভাৰতৰ সীমা গঠন কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ম্যানমাৰ দেশখনৰ লগত কাচিন পাহাৰে ভাৰতৰ সীমা গঠন কৰে নেক্সট কুৱেশ্যনটো দিয়া আছিল হুইটছ ইজ দ্য লংগেষ্ট ৰিভাৰ অৰিজিনেটিং ইন ইণ্ডিয়া ভাৰতৰ পৰা উৎপত্তি হোৱা আটাইতকৈ দীঘল নদী কোনখন দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ পৰা উৎপত্তি হোৱা আটাইতকৈ দীঘল নদীখন হ'ল গংগা নদী কুৱেশ্যনটো দিয়া আছে হুইচ অৱ দ্য ফলয়িং ষ্টেটছ ডাজন শ্বেয়াৰে বৰ্ডাৰ উইথ ম্যানমাৰ তলৰ কোনখন ৰাজ্যই ম্যানমাৰৰ সৈতে সীমা ভাগ নকৰে ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি তলত দিয়া থকা অসম ৰাজ্যখনে ম্যানমাৰৰ সৈতে সীমা ভাগ নকৰে নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য চৰৱতী প্ৰজেক্ট ইজ লকেটেড ইন হুইট ষ্টেট সৰৱতী প্ৰকল্প কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ সৰৱতী প্ৰকল্প কৰ্ণাটক ৰাজ্যখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ দ্য অনলি এক্টিভ ভলকেনো ইন ইণ্ডিয়া ল'কেটেড ভাৰতৰ একমাত্ৰ সক্ৰিয় আগ্নেয়গিৰিটো ক'ত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ একমাত্ৰ সক্ৰিয় আগ্নেয়গিৰিটো আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ বেৰেনদ্বীপত অৱস্থিত আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল আকৌ লগ পাম আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে গুড বাই